যিটো ৰিংবান বানি ভাঙিছে সেইটো চাগে কংগ্ৰেছৰ দিনৰে আছিল। মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ লগত কালি আহিলোঁ, মাজুলীলৈকে গ'লোঁ, আজি ৰাতিপুৱা ডিব্ৰুগড়ত ডিব্ৰুগড় টাউনৰ বানপানীৰ পৰ্যবেক্ষণ কৰিলোঁ, এতিয়া খোৱাঙত ঘূৰি আছোঁ। ইয়াতে এটা ৰিং বান কেইবা জেগাতো ভাঙিছে, সেইটো বহুত আগতে পঞ্চায়ত বিভাগে বনাইছিলে, কিন্তু মই ইতিমধ্যে আমাৰ জলসম্পদ বিভাগৰ বিষয়া আৰু ইঞ্জিনিয়াৰসকলক সেই জেগাখিনি ফিল আপ কৰিবলৈকে যাৱতীয় নিৰ্দেশ দিছোঁ। আৰু মই ভাবিছোঁ যে পানী অলপ কমাৰ পাছত, 15 দিন 20 দিন পাছত মই নিজে আকৌ এবাৰ আহিম, আহি ভালকৈ চাম। বানপানীৰ সময়ত মথাউৰি ক'ত ভাঙিছে, কেনেকৈ ভাঙিছে ইমান ভালকৈ ধৰিব নোৱাৰি, গতিকে মই আকৌ নিশ্চয়কৈ অতি সোনকালে আহিম। আৰু খুব ভালদৰে আমাৰ ৱাটাৰ ৰিচোৰ্চৰ যি স্পেচিফিকেশ্যন, সেই স্পেচিফিকেশ্যনেৰে এই ৰিং বানটো ভালদৰে কাম কৰি দিম। মই এতিয়া বানপানীৰ সময়ত আৰু বিশেষ অধিৱেশনৰ কথা থাকে নেকি? আমি বানপানীৰ সময়ত মানুহক সহায় কৰিব খুজিছোঁ, তেওঁলোকে ৰাজনীতি কৰিব খুজিছে, তেওঁলোকেও ৰাইজৰ লগত ঘূৰক, তাৰ কাৰণে মই অনুৰোধ কৰিছোঁ। চাওক, কথা এটা কওঁ, 2004 চনৰ উদাহৰণ যদি দিওঁ, অসমত 354টা মথাউৰি ভাঙিছিল, আৰু অসমত প্ৰত্যেক বছৰে 40টা 45টা মথাউৰি ভাঙে। এতিয়ালৈকে ব্ৰহ্মপুত্ৰত 5টা মথাউৰি ভাঙিছে, আৰু বৰাক ব্ৰহ্মপুত্ৰ উপত্যকাত ব্ৰহ্মপুত্ৰত তিনিটা আৰু ব্ৰহ্মপুত্ৰ উপত্যকাত 5টা, আৰু 6টা মথাউৰি ভাঙিছে আমাৰ বৰাক ভেলীত। গতিকে আগতে 40টা ভাঙিছিল, এতিয়া 10টা 12টা 15টা ভাঙে। যদি আমি তেনেকুৱা কামেই কৰিলোঁ হয় মথাউৰিটো আৰু ভাঙিলে হয়। গতিকে তেখেতক মই এটা অনুৰোধ কৰিম, তেখেতে এই কথাটো অকল আমাকে কৈছে নে আগৰ পৰাই কৈছে? যদি আগৰ পৰা কৈছে, তেখেতৰ পিতৃয়ে অসমৰ মুখ্যমন্ত্ৰী আছিলে, তেখেতলোকৰ দিনত 354টালৈকে মথাউৰি ভঙাৰ ৰেকৰ্ড আছে, কিন্তু আমাৰ দিনত এতিয়া 15টা 17টা 20টাত মথাউৰি ৰৈ যায়। আমি তাতকৈ ভাঙিবলৈ নিদিওঁ, আমি কষ্ট কৰোঁ, কোনো ধৰণৰ আমি অন্যায় কৰা নাই, মানুহে দেখি আছে। এই মৰাণতে আগতে কিমান পানী আছিল, এতিয়া কিমান পানী কমি গ'ল সকলোৱে দেখিছে। এটা দুটা মাটিৰ মথাউৰি ক'ৰবাত ভাঙিব, তাত আমি কোনো ধৰণৰ ৰাখিবলৈ তৎপৰ্য কৰা নাই। আৰু যদি আমি এতিয়া খুচৰি চাওঁ, ইয়াত যিটো ৰিংবান বানি ভাঙিছে সেইটো চাগে কংগ্ৰেছৰ দিনৰে আছিল, কংগ্ৰেছৰ দিনতে বনোৱা হ'ব পাৰে। গতিকে তেখেতে অকল আমাক দুখ নিদি তেখেতলোকৰ চৰকাৰ যেতিয়া আছিল সেই কথাখিনিও যদি স্বীকাৰ কৰে, মই অত্যন্ত সুখী হ'ম।